ৰেলপথত থিয় হৈ ৰীল ভিডিঅ' বনাই থাকোঁতেই তীব্ৰবেগেই ৰেলৰ খুন্দাত প্ৰাণ গ'ল দুজন কিশোৰৰ। বিহাৰৰ স্বৰ্গদিয়াত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো। 1 জানুৱাৰীত মন্দিৰ দৰ্শন কৰিবলৈ আহি ৰেল দলঙৰ ট্ৰেকত থিয় হৈ ৰীল ভিডিঅ' বনাই থাকোঁতেই ৰেলৰ খুন্দাত মৃত্যু ঘটে কিশোৰ দুজনৰ। ইফালে সেই সময়ত ৰেলৰ খুন্দাৰ পৰা বাচিবলৈ ৰেল দলঙৰ পৰা জঁপিয়াই গুৰুতৰভাৱে আহত হয় আন এজন কিশোৰৰ। জানিব পৰা মতে স্বৰ্গদিয়াৰ মানসী ব্লকৰ বালহা গাঁৱৰ নিবাসী নীতিশ কুনু আৰু অমৰ কুমাৰ নামৰ কিশোৰকেইজনে 1 জানুৱাৰীত ধমৰা ঘাটৰ মন্দিৰ দৰ্শনৰ বাবে আহিছিল। সেই সময়ত কিশোৰকেইজনৰ মানসী চহৰচা ৰেলপথৰ ধমৰাঘাট ষ্টেচনৰ সমীপৰত এখন ৰেল দলঙৰ ওপৰত থিয় হৈ ৰীল ভিডিঅ' বনাই থাকোঁতেই শোকাবহ ঘটনাটো সংঘটিত হয়। ইফালে ঘটনাৰ পিছতেই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহকেইটা মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। দলঙৰ পৰা জঁপিয়াই গুৰুতৰভাৱে আহত হোৱা কিশোৰজনকো চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে।